কসুয়ার এজন আইনৰ ছাত্ৰৰ মহানুভৱতা। ধুবুৰীৰ এজন 60 বছৰীয়া লোকক প্লাজমা দি জীৱন দান দিয়াৰ চেষ্টা। কাল করোনাত আক্রান্ত হৈ অতি সংকটজনক অৱস্থাত গুৱাহাটীৰ দিশপুৰ হস্পিটালত চিকিৎসাধীন হৈ থকা এজন লোকক প্লাজমা দান কৰিলে কসুয়াৰ আইনৰ ছাত্ৰ কিব্ৰিয়া আহমেদে। নমস্কাৰ, মই কিব্ৰিয়া আহমেদ। যোৱাকালি ইউনিভাৰ্চিটি ল কলেজৰ মোৰ বন্ধু এজনে মোক ফোনযোগে জনায় যে তেওঁৰ দেউতাকৰ কোভিড পজিটিভ হৈছে। ৰোগীজনৰ ঘৰ হৈছে ধুবুৰী আৰু তেওঁ বৰ্তমান দিশপুৰ নাৰ্ছিঙত সংকটজনক অৱস্থাত আছে। গতিকে অতি জৰুৰীভাৱে তেওঁৰ প্লাজমাৰ প্ৰয়োজন হৈছে। মই এইখিনি কথা গম পোৱাৰ পিছত মই ভাবিলোঁ মই প্লাজমাটো দান কৰোঁ, হয়তো তেওঁ নতুন জীৱন পাব পাৰে। সেই হেতুকে মই ব্যক্তিগত বাহনেৰে প্ৰায় 130 কিলোমিটাৰ 2 ঘণ্টাৰ ভিতৰতে মই গুৱাহাটী মেডিকেল কলেজত উপস্থিত হৈ তেওঁৰ লগত কথা পাতিছোঁ। ডক্টৰৰ লগত কথা পাতি মই কৈছোঁ যে দিশপুৰ নাৰ্ছিঙত ৰোগীজন সংকটজনক অৱস্থাত আছে, গতিকে অলপ ইমাৰ্জেঞ্চিভাৱে কামটো কৰি দিবলৈ। আৰু ডক্টৰে কৈছে যে অলপ সময় অপেক্ষা কৰা, মই যিমান পাৰোঁ সোনকালে মই তোমাৰ কামটো কৰি দিম। তো অলপ পিছতে ডক্টৰে মাতি নি যিখিনি কৰিবলগীয়া আছে কৰি মোক প্লাজমাটো কালেক্ট কৰিছে। কালেক্ট কৰি ৰোগীজনলৈ পঠিয়াই দিয়া হৈছে আৰু বৰ্তমান ৰোগীজন অলপ সুস্থতা পাইছে বুলি খবৰ পোৱা গৈছে। যদি কোনোবাই ভাবিছে যে প্লাজমা ডনেট কৰিব পাৰে, কাৰণ আপোনাৰ অলপ সহায়ৰ বাবে কোনোবা এজনৰ নতুন জীৱন পাব পাৰে। ধন্যবাদ। ধুবুৰীৰ বামুনী ভিতৰ গাঁৱৰ 60 বছৰীয়া লোকজনৰ নাম আইনুল হক। লোকজনক অতি জৰুৰীভাৱে প্লাজমা প্ৰয়োজন হৈছিল, যাৰ কাৰণে কিব্ৰিয়াই অতি জৰুৰীভাৱে গৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত প্লাজমা দান কৰে। উল্লেখ্য যে যোৱা 23 এপ্ৰিলত গুৱাহাটী মেডিকেল কলেজত ছাত্ৰজনৰ দেহত কোভিড পজিটিভ ধৰা পৰিছিল। গুৱাহাটীৰ মহেন্দ্ৰ মোহন চিকিৎসালয়ত 9 দিন থাকি 28 এপ্ৰিলত কোভিডক জয় কৰি ঘৰলৈ উভতিছিল কিব্ৰিয়াই। কসুয়াৰ পৰা খাইৰুল ইছলামৰ ৰিপৰ্ট, আৱাৰী টাইমছ।